হ্যালো হ্যালো আকাশে কয়েছা মই বিশালে কয়েছো কোৱাচোন কোৱাচোন মানে তুমি ক'ত আছা এতিয়া মই হোষ্টেলত ইয়ালৈকে আহিব পাৰিবা নেকি কলেজৰ বাহিৰলৈ কলেজৰ বাহিৰলে ৰবা কলেজৰ বাহিৰ নহয় আচলতে মই কমাৰ্চত আছো কোনবা আহে যদি লৈ আহা কোৱা কিবা আছিল নেকি দাদাহঁতকো মাতিছা যে কিবা আছিল মানে একো নাই তোমালোক কথা পাতিব লগা আছিল ND24 Live Concert 2022 24 December Srimanta Shankardev Kalakshetra BOD 3 Bazar Pora Non-Stop Collect your passes now